together. We'll meet again and again. My love is eternal. I'll die for you. I'll die with you. Monote koi na mod ওদে ইসবাটৰ পৰৱৰ্তী অংশলৈ একেনিখাই হাজো দুটাকৈ ডকাইতি আৰু সঞ্চালকৰ অপহৰণ কাণ্ড সংঘটিত হৈছে ৰাহুল আমিন নামৰ এজন যুৱকে হাজৰ কলিতা কুছিস্থিত এছবিআই এটিএমৰ পৰা টকা উলিয়াই অহাৰ সময়তে এখন বালিনো বাহনত অপহৰণ কৰি লৈ যায় দুবিতৰ দলটোৱে চকুত কলা কাপোৰ বান্ধি লৈ অহা ৰাহুলক মুকলি কৰি দিয়া হয় গুৱাহাটীৰ বখিষ্টত অপহৰণকাৰীয়ে ৰাহুলে এটিএমৰ পৰা উলিওৱা নগদ 20000 টকাৰ লগতে যুৱকজনৰ হাতত থকা আন এখন এটিএম কাৰ্ডৰ পিন কোড নুকুৱাৰ বাবে আক্ৰমণ কৰে চোকা অস্ত্ৰে একেনিখাই হাজৰ বৰুৱা বাৰীত Whole Aneta Dokaiti Kando. Bogarongor can also Bahano to Hot in his only at a Jupiter Dole, Sukau story Akromon Korilutile, Rubul Ali Namor as on Juboko. Jupiter Rubul Ali Pralogol, mobile phone or logot and Ogoton. Jalubari Prahazor, Sora Barilo Bulli, Alto Bahankona Jatri Hisape Bohisil Rubul. বাহনখন যাত্রী হিচাপে অহা তিনিজনীয়া জুবিটৰ দলটোৱে ৰুবুল আলী হাজৰ বৰুৱাবাৰী মঠাউৰী চুকাউষ্টৰে আক্ৰমণ চলাই লুটি লৈ যায় ধন একে নিখাতে হাজৰ দুটাকৈ ডকাইতি কাণ্ড সংঘটিত হৈছে এক সঞ্চালকৰ অপহৰণ কাণ্ড সংঘটিত হৈছে ৰাহুল আমিন নামৰ এজন যুৱকে হাজৰ কলিতা কুছিস্থিত এছবিআইৰ পৰা তেওঁ এটিএমৰে টকা উলিয়াইছিল টকা 20000 উলিয়াইছিল আৰু ঠিক তেনে সময়তে এখন বালেনো বাহনে তেওঁক অপহৰণ কৰি লৈ যায় আৰু লৈ আনি তেওঁ গুৱাহাটীৰ বখিষ্টত মুকলি কৰি দিয়ে অপহৰণকাৰীয়ে ৰাহুলে এটিএমৰ পৰা উলিয়াও 20000 টকাও লৈ যায় আৰু লগত হাতত থকা আন এখন এটিএম কাৰ্ডৰ পিন কোড বিচাৰে কিন্তু পিন কোড নুকুৱাৰ বাবে চোকা অস্ত্ৰে আক্ৰমণ কৰে একে নিখাতে আন এটা ঘটনাও সংঘটিত হৈছে এখন বগা ৰঙৰ আলটো বাহনত তিনিজনীয়া এটা দুবিতৰ দলে চোকা অস্ত্ৰে আক্ৰমণ কৰি লুটিলে আন এগৰাকী যুৱক ৰুবুল আলী অৰ্থাৎ এনে ধৰণে এতিয়া ডকাইতি কাণ্ড সংঘটিত হবলৈ ধৰিছে পুনৰ এবাৰ প্ৰশ্ন উত্থাপন হয় সুৰক্ষাৰ ক্ষেত্ৰত আৰক্ষীৰ ভূমিকাৰ ক্ষেত্ৰত বাহনখনৰ যাত্ৰী হিচাপে অহা তিনিজনীয়া দুবিতৰ দলটোৱে ৰুবুল আলী হাজৰ বৰুৱাবাৰী মঠাউৰীত চোকা অস্ত্ৰে আক্ৰমণ চলাই লুটি লৈ যায় ধন চেছিলোঁ তাতে মোক সুধিলে ক'ত যাবি বুলি মই কৈছোঁ মই মোৰ ঘৰ চৰাবুৰীত তো মই চৰাবুৰীতে যাম তে সিহঁতে ক'লে যে ব'ল মোৰ গাড়ীত এজন মোৰ পেচেঞ্জাৰ আছে তে তয়ো ব'ল তাতে দুজন হ'ল ফাৰ্ষ্টত মানে চুৰি দি খাইছিল মানে খাই আৰু মই এইটো চাৰ্টৰ লগে লগে সিহঁতৰ চিটত লাগি গ'ল ভিতৰত পিছত মোৰ মোবাইলটো ল'লে মোৰ পৰা চিমটো খুলি মোক মোৰ বেগৰ ভিতৰত সোমাই দিলে সোমাই দিয়াৰ পিছত মোক এজনে বাহিৰৰ পৰা ওলাই আহি দৰ্জাটো পিছপিনে আছিলোঁ যে তোমাৰ এলটো দৰ্জাটো খুলি মোক এজন টানিছে চুৰে বেগ সেতি ওলাই দিলে ধীৰাজ দাস আছে আমাৰ সৈতে ফোন যোগে সংযুক্ত হয় আমাৰ সংবাদদাতা ধীৰাজ সমগ্র ঘটনা দুটাকৈ ঘটনা সংঘটিত হৈছে ধীৰাজ দুটাকৈ ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু এই দুইটা ডকাইতি কাণ্ড সন্দৰ্ভত ইতিমধ্যে আমি জনাইছো তেওঁলোকে আৰক্ষীক অৱগত কৰিছেনে বা আৰক্ষীয়ে বৰ্তমান কি ভূমিকা গ্ৰহণ কৰিছে সেই সন্দৰ্ভত আপোনাৰ পৰা জানিম নিশ্চয়কৈ পাপুৰি আপুনি ইতিমধ্যে উল্লেখ কৰিছে হাজোত দুটাকৈ নিশাৰ ভাগত দুটাকৈ সঞ্চালকৰ ঘটনা সংঘটিত হৈছে প্ৰথম ঘটনাটো সংঘটিত হৈছিল হাজোত কলিতাকুছিত যিহেতু ৰাহুল আমিন নামৰ যিজন যুৱকে তেওঁ আহিছিল এটিএম যিটো এটিএমটো আছে কলিতাকুছি এটিএমত টকা উলিওৱাৰ সময়তে এজন ল'ৰাই চলনে মাতি নি বেলেনো এখন বাহনত তেওঁক উঠাই লৈ গৈছিল গুৱাহাটী মহানগৰীলৈ আৰু গুৱাহাটী মহানগৰীত উঠাই লৈ গৈ তেখেতক যি চকুত কলা কাপোৰ বান্ধি এটা প্ৰথমতে এটা কোঠাত আবদ্ধ কৰি ৰাখিছিল প্ৰায় এক ঘণ্টা সময় আৰু তাৰ পাছতে বশিষ্ঠ চাৰিআলি সমীপত এটা গলিত আচলতে সেই ৰাহুলক এৰি দিয়া হৈছিল আৰু তাৰ পাছতে যি তেওঁ যি তেওঁৰ ঘৰৰ অন্য ফোনেৰে তেওঁৰ ঘৰৰ লগত যোগাযোগ কৰি ঘৰৰ মানুহে তেওঁক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল বশিষ্ঠ চাৰিআলিত আৰু একেটা সময়তে হাজোৰ কলিতাকুছিত এটা বৰুৱাবাৰীত এটা ঘটনা সংঘটিত হৈছিল ৰুবুল আলী নামৰ এজন যুৱকক এখন এল্টো বাহনেৰে লৈ আহি এৰি দিয়া হৈছিল আৰু লুটি লৈ যোৱা হৈছিল এই যুৱকজনক তাৰ পাছতে কিন্তু দুজনে ইতিমধ্যে হাজো আৰক্ষী থানাত এফআইআৰ দাখিল কৰিছে আৰু হাজো আৰক্ষী ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত পাবই যিহেতু ধীৰাজ ইয়াৰ পূৰ্বতেও হাজোত বহুকেইটা ডকাইতি কাণ্ড সংঘটিত হৈছে গতিকে এই ক্ষেত্ৰত আৰক্ষীয়ে এতিয়ালৈকে যিহেতু এনেধৰণৰ ডকাইতি কাণ্ডৰ ক্ষেত্ৰত যে ডকাইত যে সষ্টম হৈ আছে হাজোৰ আশে পাশে বিভিন্ন অঞ্চলত এই ক্ষেত্ৰত আৰক্ষীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে পূৰ্বৰে পৰা যদি আমি আগৰ পৰা ধৰোঁ নিশ্চয়কৈ কেইবাটাও ঘটনা সংঘটিত হৈছে ডকাইতি কাণ্ড সংঘটিত হৈছে কেইবাটাও চুৰি কাণ্ড সংঘটিত হৈছে এই ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি কেইবাজনো ডকাইতক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে কিন্তু তাৰে সেই সময়তে
হাজুত যোৱা নিশা এই যি দুটা ঘটনা সংঘটিত হল ইতিমধ্যে আৰক্ষীক কিন্তু তেওঁলোকে অৱগত কৰিছে। আৰক্ষী যোৱা নিশাৰ পৰা যিহেতু আমি আৰক্ষীৰ লগত কথা বতৰা হৈছিলো, আৰক্ষীও ইতিমধ্যে কিন্তু যি তদন্ত আৰম্ভ কৰিছে আৰু এই তদন্তত কিন্তু কিছু ক্লু পাবলৈ কিন্তু সক্ষম হৈছে আৰক্ষীয়ে। আৰু ইতিমধ্যে যিখন এল টু বাহনৰ কিন্তু সম্বেদ লাভ কৰিবলৈ সক্ষম হোৱা বুলি আৰক্ষীয়ে আমাক জানিবলৈ দিছে। বাপৰি ধীৰাজ, ধন্যবাদ জনাইছো। আৰু দুটাকৈ ডকাইতি অপহৰণ কাণ্ড সংঘটিত হৈছে হাজুৰ কলিতাকুচিৰ খবৰ আমি ইতিমধ্যে দিছো। দুজনকৈ যুৱক এগৰাকীক অপহৰণকাৰী আনি গুৱাহাটীৰ বশিষ্ঠত এৰি দিয়ে আৰু আন এগৰাকীকো আক্ৰমণ কৰা হয়। দুয়োগৰাকীকে আক্ৰমণ কৰা হৈছে, আন এগৰাকীকো তেনেধৰণে আক্ৰমণ কৰে। আৰু ইতিমধ্যে পৰিয়ালৰ লোকে আৰক্ষীক জনাইছে, আৰক্ষীক খবৰ দিছে, FIR দাখিল কৰিছে, এজাহাৰ দাখিল কৰিছে আৰু আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। বিহুৰ খবৰলৈ আহিছো। আজি তাঁতৰ বিহু, ৰাজ্য